নমস্কাৰ মাইক্ৰ'ছফ্ট এক্সেলৰ ইফ আৰু এন ফাংচন ব্যৱহাৰ কৰি কেনেকুৱা ধৰণৰ কাম কৰিব পাৰি এই ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ ওলাইছো নিশ্চয় আমাৰ এই ভিডিঅ'টো আপোনালোকে ভাল পাব গতিকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব স্ক্ৰীনখনলৈ মন কৰক আমাৰ এটা নেমৰ কলম আছে এটা কাষ্টৰ কলম আছে এটা মাৰ্কৰ কলম আছে জেনেৰেল পোৱাবিলাকে পাছ কৰিবলৈ 60 বা 60তকৈ বেছি মাৰ্ক পাব লাগিব কিন্তু জেনেৰেলৰ বাহিৰে যিবিলাক কাষ্ট থাকিব যেনে ST SC OBC এইবিলাকে কিন্তু 50 বা 50তকৈ বেছি পালে পাছ কৰিব তো এই কামটো কৰিবলৈ লাগিলে আপুনি যেটো ফৰ্মুলা ক্ৰিয়েট কৰিব লাগিব সেই ফৰ্মুলাটো অকমান জটিল আমি আজি এই ভিডিঅ'টোত আলোচনা কৰা কথাবিলাক আপুনি যদি মন দি শুনি থাকে তেতিয়াহলে নিশ্চয় আপুনিও এনেকুৱা ধৰণৰ কাম কৰিব পাৰিব অকমান দেখুৱাই দিছো ওপৰৰ প্ৰথম ৰাম আছে ৰাম OBC 50 পোৱাৰ কাৰণে এতে 5 দেখুৱাইছে আপুনি যদি 49 লিখি দিয়ে নাম্বাৰটো তাৰ পিছত এন্টাৰ প্ৰেছ কৰে ফেল দেখুৱাইছে সব 50 পালে পাস কৰে কিন্তু 49ত ফেল কৰে সব ঠিক তেনেকে হৰি জেনেৰেল তো 59 যদি লিখি দেও ফেল 60 যদি লিখি দেও পাস কৰে নিশ্চয় কথাটো বুজি পাইছে আপোনালোকে তো এই ফৰ্মুলাটো কেনেকৈ বনাইছো বা কেনেকৈ লিখিছো এটো দেখুৱাম চাই থাকিব ফৰ্মুলাটো লিখিব গৈছো চাব প্ৰথমতে আমি সমান চিন দিলো এন্ড এন লিখিছো এন ফাংচন কাষ্ট টু OBC যে আছে তাত ক্লিক কৰি দিছো সেই সেলটোৰ নামটো লিখা গৈছে সমান চিন দিছো উদ্ধকমাৰ ভিতৰত জেনেৰেল লিখিম GENERAL জেনেৰেল লিখিলো কমা দিছো তাৰ পিছত মাৰ্কৰ ঘৰটো ক্লিক কৰি দিছো 50 লিখা আছে তাত ক্লিক কৰি দিছো C2 লিখা গৈছে অটোমেটিক্যালি গ্ৰেটাৰ দেন ইকুৱেল 60 মানে জেনেৰেললে 60 পাব লাগিব ব্ৰেকেট হেক কৰি দিছো কমা দি এবাৰ আকৌ এন্ড ফাংচনটো মই লিখিম এবাৰ ক'ব লাগিব যে জেনেৰেল নহলে আকৌ মই এই কাষ্টত ক্লিক কৰি দিছো B2 লিখা গৈছে B2 সেলত ক্লিক কৰিছিলো তাৰ পিছত লেস দেন গ্ৰেটাৰ দেন মানে এটো হৈছে নট ইকুৱেলৰ চিন লেস দেন আৰু গ্ৰেটাৰ দেন আপুনি লেস দেন আৰু গ্ৰেটাৰ দেন দিলে নট ইকুৱেল বুজাব নট ইকুৱেল GENERAL জেনেৰেল নট ইকুৱেল জেনেৰেল মানে জেনেৰেল নহলে আপুনি কমা দিয়ক আকৌ তাৰ পিছত মাৰ্কত ক্লিক কৰি দিয়ক C2 লিখা হৈছে গ্ৰেটাৰ দেন ইকুৱেল 50 হ'ব লাগিব মানে জেনেৰেল হৈ যদি আপুনি পাস কৰিব লাগে তেতিয়া 60 মাৰ্ক লাগিব আৰু জেনেৰেল নোহোৱা বিলাকৰ আদাৰ্সৰ কাৰণে 50 মাৰ্ক তাৰ পিছত আপুনি ব্ৰেকেট হেক কৰি দিয়ক এইখিনি আপোনাৰ ক'ব লগা আমি কম্পিউটাৰত ক'ব লগাখিনি কৈ দিছো কিন্তু চাওক এন ফাংচন যি সকলে জানে বা শিকিছে সেই সকলে নিশ্চয় গম পায় যে এন ফাংচনে পাস ফেল বুলি এনেকুৱাকে ৰিজাল্টটো উলিয়াই নিদিয়ে ট্ৰু ফলছ দেখুৱায় তো আমাক লাগিব পাস ফেল সেই কাৰণে আমি ইফ ফাংচনৰ সহায় লম অকমান ইফ ফাংচনটো ইয়াত ইউজ হ'ব এতিয়া এন্ড যত লিখিছো এন্ড ফাংচনৰ আগত ইফ লিখি দিছো মই একেবাৰে সম্মুখত একেবাৰে আৰম্ভণিত আমি যত এন্ড লিখিছিলো তাত আগত ইফ লিখিছো আৰু হেই যেটো আমাৰ ক'ব লগা কম্পিউটাৰক যে 60 জেনেৰেল হলে 60 পালে পাস কৰিব হেই যেটো 60 আছে তাৰ পিছৰ যিডাল ব্ৰেকেট সেই ব্ৰেকেটৰ পিছত ক্লিক কৰি এটা কমা দি উদ্ধকমাৰ ভিতৰত 5 লিখি দিছো তাৰ মানে এইখিনি কন্ডিশন যদি ফুলফিল হয় এইখিনি কন্ডিশন যদি মিলে তেতিয়াহলে পাসটো দেখা দিব তাৰ পিছত আমি প্ৰথমতে যেনেকৈ এন্ডৰ আগত ইফ ব্যৱহাৰ কৰিছিলো এইটো এন্ডৰ আগতো মই ইয়াত ইফ লিখি দিব লাগিব ইফ ব্ৰেকেট আৰম্ভ আৰু এই কন্ডিশনটোৰ পিছতো আমি কমা দি উদ্ধকমাৰ ভিতৰত 5 লিখি দিম সব তাৰ পিছত পুনৰ কমা পুনৰ উদ্ধকমাৰ ফেল দুডাল ব্ৰেকেট লাষ্টত দিছো বিশেষ জটিল নহয় যদিও দীঘলীয়া হৈছে চাওক এইখিনি আমাৰ ক'ব লগা যে যদি জেনেৰেল হয় ক্যান্ডিডেটজন তেতিয়া 60 বা 60 ৰ ওপৰ পাব লাগিব আকৌ এবাৰ আমি কৈছো নেক্সট আকৌ আমি কৈছো যদি B2 ঘৰটোৰ টেক্সট খিনি জেনেৰেল নহয় তেতিয়া 50 বা 50 ৰ ওপৰ পালেও হ'ব এই যেটা আমি কন্ডিশন দিছো এইটো এটা কন্ডিশন আৰু এইটো এটা কন্ডিশন ইয়াৰ পিছত আমি 5 বুলি উদ্ধকমাৰ ভিতৰত লিখিছো আৰু একেবাৰে শেষত কমা দি উদ্ধকমাৰ ভিতৰত ফেলো লিখিছো
এইখিনি আপুনি কৰি এণ্টাৰ প্ৰেছ মাৰক তাৰপিছত ফিল হেণ্ডেলত ধৰি টানি দিয়ক আপুনি গোটেইকেইটা ৰিজাল্ট পাই গৈছে চাওক ইয়াত 50 তথাপিতো 5 দেখুৱাইছে 49 লিখিলে ফেল হৈ যাব আৰু এইটো 59 কৰি দিলেও ফেল হৈ থাকিব জেনেৰেলটো 2 নম্বৰটো চাওক 2 নম্বৰটো 60 লিখিছোঁ তাত পাছ হৈ গৈছে ইয়াত যদি মই 59 লিখি দিওঁ ফেল হৈ যাব আৰু প্ৰথমৰটো চাওক 50 লিখিছোঁ পাছ হৈ গৈছে নিশ্চয় আমাৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে যদি ভাল পাইছে লাইক আৰু কমেণ্ট কৰাৰ উপৰিও ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈকে ইমানে ধন্যবাদ